পুনৰ স্বাগতম জনাইছো সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত লোকসভা নিৰ্বাচনৰ ৰণকৌশল অসম গণ পৰিষদৰ হংকৰ কলাক্ষেত্ৰত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ পিছত অনুষ্ঠিত হৈছে কেন্দ্ৰ সাধাৰণ বৈঠকৰ সাধাৰণ পৰিষদৰ বৈঠক আৰু লোকসভা নিৰ্বাচনৰ ৰণকৌশল সন্দৰ্ভত এই বৈঠকতে গ্ৰহণ কৰা হৈছে কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত এপিনে দলীয় কাম-কাজ সুচাৰুৰূপে কৰাৰ বাবে কাৰ্যনিৰ্বাহকৰ সময়সীমা ছমাহ বৃদ্ধি কৰাৰো প্ৰস্তাৱ বিষয়ববীয়া সভাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত লোকসভা নিৰ্বাচনলৈ এতিয়া ককালত টঙালি বান্ধিছে অসম গণ পৰিষদে আঞ্চলিক দলটো এতিয়া সাজু হৈছে আৰু শংকৰদেৱ কলাক্ষেত্ৰত কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ বৈঠক আৰু তাৰ পিছত অনুষ্ঠিত হয় কেন্দ্ৰীয় সাধাৰণ পৰিষদৰ বৈঠক আৰু সাধাৰণ পৰিষদৰ বৈঠকত লোকসভা নিৰ্বাচনৰ ৰণকৌশল সন্দৰ্ভত কেতবোৰ সিদ্ধান্ত লোৱা হৈছে ইপিনে দলীয় কাম কাজ সুচাৰুৰূপে কৰাৰ বাবে কাৰ্যনিৰ্বাহকৰ সময়সীমা ছমাহ বৃদ্ধি কৰাৰ প্ৰস্তাৱ লৈছে বিষয়ববীয়া সভাই আৰম্ভ কৰিছিলোঁ লোকসভা সমষ্টি ভিত্তিত আমি দলৰ কৰ্মকৰ্তাসকলক লৈ সভা অনুষ্ঠিত কৰাৰ আমি বিশেষ কৰ্মকৰ্তা সন্মিলন নামেৰে আমি কলিয়াবৰৰ পৰা আৰম্ভ কৰি কুকুৰাজাৰলৈকে আমি প্ৰতিটো লোকসভা সমষ্টিত আমি এনেধৰণৰ কৰ্মী সভা অনুষ্ঠিত কৰিলোঁ তাত যথেষ্ট নতুন কৰ্মীক আমি দেখা পাইছোঁ আৰু আজিও বহুত নতুন কৰ্মী আহিছে আৰু আপোনালোকে জানেই যে আমি ইতিমধ্যে ছাত্ৰ পৰিষদ আমি গঠন কৰিছোঁ 2019ৰ 21 নৱেম্বৰত এতিয়া ৰাজ্যখনৰ বিভিন্ন শিক্ষানুষ্ঠানত সাংগঠনিক স্তৰবোৰ গঢ় লৈ উঠিছে আনকি ছাত্ৰ একতা সভাৰ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিও বহু বিদ্যালয় মহাবিদ্যালয়ৰ সফলতা লাভ কৰিছে আৰু বহুতে বিফল হ'লেও সাংগঠনিক স্তৰবিলাক শক্তিশালী কৰি ভৱিষ্যতৰ দিনত সফলতা লাভ কৰিবলৈ সক্ষম হ'ম বুলি তেওঁলোকে আশা কৰিছে ঠিক তেনেকৈ যুৱ পৰিষদ মহিলা পৰিষদ অনুসূচিত জাতি পৰিষদ জনজাতি পৰিষদ ভাষিক সংখ্যালঘু পৰিষদ ধৰ্মীয় সংখ্যালঘু পৰিষদ শ্বাহ কুক গুৰ্খা পৰিষদ OBC এবাৰ আমি এটা চেল গঠন কৰিবৰ কাৰণেও আমি সিদ্ধান্ত লৈছোঁ তেনেধৰণেৰে হিন্দী ভাষী পৰিষদ আৰু আমি ভৈয়াম জনজাতি আৰু পাহাৰ এই দুটা সুকীয়া সুকীয়াকৈ আমি গঠন কৰাৰ কাৰণে আমি পৰিকল্পনা কৰিছোঁ